गाइस वेलकम टू माय यूट्यूब चैनल। चलिए आज आप लोगों को दिखाते हैं असम की मामा नाम से फेमस पॉलिटिशियन बहगी सभी जुगाड़ हर चीज और यहाँ पे सामने पे जो हेलीकॉप्टर लैंड किया हुआ है हमारे मुख्यमंत्री डॉक्टर हिमंत বিশ্ব শর্মা ডাঙরিয়া মিসিং অটোনমাস কাউন্সিলর সাধারণ সদস্য উমা পাটোজী ডাঙরিয়া ইয়াত উপস্থিত অসম গণ পরিষদ দল গণশক্তি বিজেপি বিষয়বর্গীয়সকল বিশিষ্ট নাগরিকসকল সাংবাদিকসকল আৰু মোৰ শ্ৰদ্ধাৰ ৰাণী সকলোকে শ্ৰদ্ধা জ্ঞাপন কৰিছোঁ। মই দীঘলীয়াকে ভাষণ নাৰাখোঁ। আমাৰ চেনেলি চুটি তিনিং মিছামৰা গোপাল চুক দীপানা চাপৰি খেৰকেৰ লগতে বিপুৰীয়াৰ বহু অঞ্চল আমি বহু দিনৰ পৰাই এই সমস্যাবহুল অঞ্চলটোলৈ মুখ্যমন্ত্ৰী গণাৰ সপোন দেখি আছিলোঁ বা আজি আমাৰ সপোন বাস্তৱত আৰু এই অঞ্চলৰ কিছু কাম সততে আমাক ৰাইজে কৈ থাকে। বিশেষকৈ জীৱনা চাপৰি দলংখন, গাহৰিঘাটৰ দলংখন, গোপাল চুকৰ দলংখন, চেঙেলি চুটি বগৰী দি থৈ আহিবি হ'ব, কুমৰিক চুডুং আই ডু এৰ এঙাম ভালে আছে। আমাৰ মাজত উপস্থিত লখিমপুৰ লোকসভা সমষ্টিৰ সাংসদ প্ৰদান বৰুৱা ডাঙৰীয়া, ভাৰতীয় জনতা পাৰ্টি, গণশক্তি আৰু অসম গণ পৰিষদৰ নেতৃবৃন্দ আৰু বহকী সবি জুবা হ হম হাজারো মে অব কি কমি জরা হর চিজ খাস হব হো হমা হুম রহ সকি তো রবা হব হো হমা হ ৰাতি থাকি বহুত ভাল লাগিলে, ইমান ধুনীয়া খোৱা বস্তু বনাইছিলে। আমি গুৱাহাটীৰ মানুহ ভাল বস্তুটো খাব নাপাওঁ, তো ভেজালি বস্তু পাওঁ, হয় নহয়? আজি অলপ আগতে মই আহঁতগুৰি আৰু
ऐसी जिंदगी हम छिप छिपाए हम नाए आए आए हम नाए ऐसी छिप छिपाए ऐसी जी हम न पाए ऐसी जिंदगी हम छिप छिपाए हम नाए आए आए हम नाए ऐसी जी बहकी सभी जुबां है हम हैं हजारों में अब की कमी जरा है हर चीज खास है अब है जो है वो समा है तुम रह सके तो रबा है अब है जो है वो समा है तुम रह सके ऐसी जीत अब चाहे जिंदगी ऐसी जीत अब चाहे जिंदगी है चले गए यार हम भी अब चले जाते हैं।